আধ্যাত্মিক প্ৰাণকেন্দ্ৰ নামঘৰত কা বিউটি বৰজনীনাথ বহি নাথাকিল বিধায়িকাও। চৰাইদেউ জিলাৰ বৰুৱা চালি মৌজাৰ অন্তৰ্গত মিছাজান গাঁৱৰ বনামঘৰৰ 150 বছৰীয়া প্ৰতিষ্ঠা দিৱসটি দুদিনীয়া বনাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হয়। এই উপলক্ষে সন্ধিয়া চৰাইদেউ মহকুমা ছাত্ৰ সন্থাৰ উপদেষ্টা বিষ্ণুজ্যোতি বুঢ়াগোহাঁই পৌৰহিত্যত এখন সভা অনুষ্ঠিত হয়। বৰহাট প্ৰেছ ক্লাবৰ সভাপতি ভাস্কৰ ভাজনীয়ে আগধৰা অনুষ্ঠানত সোণাৰী সমষ্টিৰ বিধায়িকা নৱনীতা সন্দিকৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ জ্ঞানশিবিৰৰ প্ৰমুখে ভালেকেইজন বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰা সভাত স্মৃতিগ্ৰন্থ উন্মোচন কৰিবলৈ নিমন্ত্ৰণ কৰি অনা জ্ঞানশিবিৰে সোণাৰী সমষ্টিৰ বিধায়িকা নৱনীতা সন্দিকৈৰ লগতে বহুকেইজন বিজেপি নেতা উপস্থিত থকা সভাত আধ্যাত্মিক সামাজিক গঠনমূলক ভাষণ দিয়াৰ লগতে কা বিউটি ভাষণে ৰাইজক সজাগ কৰি তোলে। আনহাতে নামঘৰ অনুষ্ঠানটোলৈ ৰাজনৈতিক নেতাক নিমন্ত্ৰণ জনোৱাৰ বিষয়টো ৰাইজৰ মাজত চৰ্চা হৈছে। বৰহাটৰ পৰা ৰুষ্টম গগৈ, অসম টুডে'।